খবৰ মই পূজাৰ পূজাৰ ব্লগৰ আৰু এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছোঁ সকলো বাৰু ভালেই আছেনে আশা কৰোঁ সকলো ভালেই আছে ময়ো ভালেই আছোঁ আৰু সকলো ভালেই থাকক সুস্থ থাকক ঘৰতেই থাকক অৰয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰিলো মা এতিয়া কিবা কিবি কৰি আছিলোঁ আজি বৃহস্পতিবাৰ যিহেতু আজি নিৰামিষে আৰু খানা স্পেচিয়েল দেখুৱাবলগীয়া আপোনালোকক একোৱেই নাই তথাপিতো ভাবিলোঁ আপোনালোকে চাগে মোক পাহৰিলে ব্লগ চ্লগো দিয়া নাই আৰু সেইটো কাৰণে ভাবিলোঁ ব্লগ এটা বনাওঁ আপোনালোকৰ লগতো অলপ কথা পাতোঁ আৰু ব'লকচোন আজি কি কৰোঁ কি নকৰোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল তেন্তে ব'লক গৰমো পূৰা পৰিছে ন আৰু এইকেইদিন বৰষুণ দি থাকিলে আজি এতিয়া পূৰা ৰ'দ দিছে যে ইমান গৰম উঠিছে নহয় তেন্তে চাই থাকক আজি ভিডিঅ'টো এয়া খৰিচা বনাইছিলোঁ আৰু মই এয়া মাটিৰ ঘটত খৰিচা থৈছোঁ যদিহে মাটিৰ ঘটত খৰিচা থয় তেতিয়া খাবলৈ টেঙাটো বাঢ়ে সেইটো কাৰণে আমি মাটিৰ ঘটতে এয়া থৈ দিছোঁ আপোনালোকক দেখুৱাইছিলোঁ যে বাঁহৰ গছৰ মই খৰিচা বনালোঁ আৰু এয়া থাকিলে আৰু এয়া ভাজি খাই চাইছেনে বাৰু বহুত বেছি টেষ্টি হয় আৰু এয়া আজি মই ভাজিম বুলি ভাবিছোঁ বনাই দেখুৱাওঁ আৰু আপোনালোকেও এনেকৈ বনাই খাব পাৰিব আৰু কমেণ্ট কৰি খাই পেলাই মোক ক'ব খাবলৈ কিমান ধুনীয়া হয় তেন্তে ব'লক ব'লক বনাওঁগৈ এয়া তাৰ কাৰণে সৰু পিঁয়াজ দুটা কাটি ল'লোঁ আৰু জলকীয়া দুটা কাটি লৈছোঁ আৰু একদম একেবাৰে চিম্পুল হয় মই ইয়াত তেল এতিয়া মিঠাতেল দি দিছোঁ বেছিও মিঠাতেল দিয়া নাই অকণমান দিছোঁ চব এতিয়া তেল পকিলত পিঁয়াজ এয়া তেল গৰম হ'লত মই পাঁচফোৰণ দি দিছোঁ ইয়াত মই এয়া কাটি থোৱা পিঁয়াজ জলকীয়াখিনি দি দিছোঁ এই গাজৰ ভাজিটো খাইছে যদি গম পায়ে আৰু একদম চিম্পুলকৈ বনাব লাগে আৰু খাবলৈ যে সঁচাকৈ মই খাই বৰ ভাল পাওঁ ইমান টেষ্ট লাগে খাই এয়া মই অকণমান ভাজি আছোঁ এইখিনি এয়া আমাৰ পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াত কাটি থোৱা গাজখিনি ইয়াত দি দিছোঁ ইয়াত মই নিমখ দি দিছোঁ এতিয়া মই ইয়াত হালধি দি দিছোঁ হালধিটো অপশ্যনেল হ'ল আপোনালোকে দিবও পাৰে নিদিবও পাৰে কিন্তু মই দি দিছোঁ কালাৰটোৰ কাৰণে লৰাই ল'ম তাত মই এতিয়া গৰম পানী দি দিম মই ইয়াত চৌদা দি দিছোঁ মানে চৌদাটো দিলে কি হয় যদিহে এইটো কিছুমান টান থাকে গাছ আৰু চৌদাটো দিলে সিজিব সোনকালে সেইটো কাৰণে মই দি দিছোঁ এতিয়া অলপ ঢাকনিখনে ঢাক মাৰি দিম বনাই আছোঁ বাঁহৰ গাজৰ ভাজি আৰু হ'বগৈ আৰু বেছি টাইম নাই মই এতিয়া পানী দি থৈ আহিছোঁ সিজিবৰ কাৰণে আৰু দেখুৱাই আছোঁ খাবলৈ কেনেকুৱা হয় সেইটো কৈ আছোঁ তেন্তে আজি মোৰ ব্লগটো শেষলৈকে আপোনালোকে চাই থাকক এয়া চাওক আমাৰ বাঁহৰ গাজৰ ভাজি প্ৰায় হৈ গৈছে একদম পূৰা খৰখৰীয়া কৰি পেলাব লাগিব মই ইয়াক কৰি দিছোঁ এতিয়া মই ভালদৰে ইয়াক আহি ল'ম অলপ টাইম কৰাৰ পাছত এয়া আমাৰ আজি নিৰামিষ থালি ৰেডি হৈ গ'ল এইফালে আছে দাইল ভাত ভেন্দি ভাজি আৰু ঢেকীয়া বুট তেনেকৈ ভাজিছিলোঁ আৰু এইফালে আছে বৰ আৰু এয়া আমৰ আচাৰ কেৰেলা ভাজি আৰু এয়া কঁঠালৰ আচাৰ আৰু এয়া গাজৰ ভাজি আৰু এইফালে বুট দাইল সেয়াই আজি আমাৰ খানা তেন্তে মই খাই লওঁ হাই গাইজ কি কৰি আছে সকলোৱে মই আহিলোঁ বৰু ওচৰলৈ অ' বৌ বুলি কৈছোঁ হয় আপোনালোককতো বৌৰ লগত চিনাকি কৰাই দিয়াই হোৱা নাই অৱশ্যে সেইদিনাখন মই এটা ভিডিঅ' কৰিছিলোঁ কিন্তু কি কৰিম দুৰ্ভাগ্যবশতঃ মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিলোঁ কাৰণ মোৰ ফোনটোৰ পৰা ভিডিঅ'টো ডিলিট হৈ গুচি গ'ল আৰু ভাবিছোঁ আজি আপোনালোকৰ লগত বৌক চিনাকি কৰাই দিওঁ তেন্তে ব'লক হাই গাইজ কি খবৰ আপোনালোকৰ ভালে আছে নিশ্চয় ময়ো ভালে আছোঁ মই কোন গম পাইছেনে বাৰু গম পোৱা নাই চাগে মই পূজাৰ বৌয়েক হয় আৰু আপোনালোকক কথা এটা ক'বলৈ পাহৰিছিলোঁৱে আজি বৌহঁতৰ ছমাহ সম্পূৰ্ণ হৈছে বিয়া হোৱা আৰু বৌ সকলোৱে আশীৰ্বাদ কৰিব যাতে বৌহঁত সদায় এনেকৈ সুখে দুখে কৈ দিয়া আৰু ইকণ তুমি হয় আজি আমাৰ সম্পূৰ্ণ হ'ল ছমাহ আপোনালোকে আশীৰ্বাদ কৰিব আমি যেন সদায় সুখে দুখে একেলগে থাকিব পাৰোঁ সেইটোৱে বিচাৰোঁ আপোনালোকৰ পৰা আৰু তাইক আপোনালোকে ছাপোৰ্ট কৰিব
लाइक करिबो कमेंट करिबो शेयर करिबो आरो एतियालके जदि तार चेनेल तो आपनके सब्सक्राइब करा नाय तहले सब्सक्राइब कर दिबो आरो तार भिडियो मोहन माजे माजे मुकु देखा पाए थाकिबो आपनलके एकदम पाए थाकिबो आरो बुक देखुवाय थाकिम आरो आपनलके बुक सबै आशीर्वाद करिबो कारण आजि आरो खरुके आजि ने केकटा बय धुनी लागे बनाय दिसे आपनलके लकडाउन जेहेतु ভাবিলো খাবলৈ মন গৈ আছিলে বজাৰ বস্তু খাব নৰি ঘৰতে বনালো সেইভাবে আৰু আপোনালোকৰ লগত ভাবিলো শেয়ার কৰো কেকটো কাৰণ এতিয়াতো লকডাউন মানুহ নাই সেইটো কাৰণে আপোনালোকৰ লগতে শেয়ার কৰিম আপোনালোকক দেখুৱাই আছো তেন্তে সম্পূৰ্ণ আজি ভিডিঅটো চাই থাকক আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল That's how I feel a dream all night and day Could you give us a chance if you mind and I deserve it please one last time Could you give us a chance we'll be so fine I hope one day, somehow, always we'll meet again Cause I've been wondering why we still play out I'm Kalu, both tasty and say, if you sapna lako kane disu, khao kapna loke Khaidyo, khaidyo, khaidyo One day, mine, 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 mine আজি ভিডিওটো বৰ বেছি দীঘল নহয় বা বৰ বেছি একো নহয়ও তথাপিতো আপোনালোকে মোৰ ভিডিঅবোৰ চাই কেনেকুৱা পাই প্লিজ কমেণ্ট কৰি জনাব আৰু আজিলৈ বেছিও দীঘল নকৰোঁ ভিডিঅটো আৰু ইমানতে মই ভিডিঅটোৰ পৰা বিদায় লৈছোঁ আকৌ এটা নতুন ভিডিঅ' সৈতে সকলোকে লগ পাম যদিহে আজি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই লাভ ইউ অল